নমস্কার, আজি মই বনালোঁ মেয়নিজ পাস্তা আৰু লগত চিজ। সৰু ল'ৰা ছোৱালীৰ বিশেষ দেই, আবেলি সিহঁতে প্ৰায়ে কিবা নহয় কিবা এটা খাওঁ বুলি আমনি কৰে আৰু সদায় একেটা বস্তু দিলেও সিহঁতে খাব নিবিচাৰে। গতিকে সদায় এটা নতুন ৰেচিপি ভাবিব লগা হয় নহয়নে? এয়া মই বনাইছোঁ পাস্তা, চাওকচোন ভিডিঅ'টোত দেখুওৱাৰ ধৰণে। এনেদৰে পাস্তাবোৰ মই এনেকৈ পানীত নিমখ দি অলপ উতলাই ল'লোঁ আৰু এটা বেবি কৰ্ণ সৰু সৰুকৈ টুকুৰাকৈ কাটি ল'লোঁ। এইটো মিঠা বেবি কৰ্ণ হয়, খাবলৈ সেইকাৰণে সোৱাদ হয় আৰু। তাৰপিছতে একেলগে বেবি কৰ্ণখিনিও তাতে দি উতলাই ল'লোঁ। এতিয়া দুটামান পাচলি এড কৰিম দেই। এয়া বিনছ অলপমান, অলপ কুঁহিয়াকৈ কাটিছোঁ দেখি ভাল লাগে কাৰণে। আৰু গাজৰ এক টুকুৰা, সৰহকৈ দিবও পাৰে, মোৰ ছোৱালীয়ে আকৌ গাজৰটো সিমান ভাল নাপায়, তথাপি অলপমান দিওঁ। আৰু এই উতলি থকা এইখিনি তেনেদৰে বিলাহী এটা দি দিলোঁ। আৰু এতিয়া কেৰাহী গৰম হোৱাত বাটাৰ দি অলপ বাটাৰখিনি গলাই লৈ তাতে পিঁয়াজ দি ভাজি ল'ম। পিঁয়াজখিনি অলপমান ভজাৰ পিছত এয়া কটা নহৰু আৰু কেঁচা জলকীয়া সোৱাদ অনুসাৰে দিব আৰু, জ্বলা কিমান খায় সেইটোৰ ওপৰত। এনেদৰে ভাজি লৈ এতিয়া পাচলিখিনি দি দিলোঁ। ইয়াত আপোনালোকে মটৰ দি দিবও পাৰে আৰু ব্ৰকলি যদি খায় সেয়াও দিব পাৰে। ছোৱালীজনীয়ে যি যি ভাল পায় আৰু সেইকেইটাকে দিছোঁ, বাকী গাজৰটো ভাল নাপায় তথাপি আৰু খোৱাব লাগিব। আৰু এয়া সিজাই ৰখা বেবি কৰ্ণখিনি একেলগে দি এনেদৰে ভাজি ল'লোঁ। অলপমান ভজা হোৱাৰ পিছত বিলাহীটো এনেদৰে পেষ্ট কৰি ল'লোঁ, তাৰপিছত দি দিছোঁ। এয়া সোৱাদ অনুসাৰে নিমখ দিছোঁ। এইখিনি কম জুইত ভাজিব, জুইটো বেছি দি দিলে কি হয় পাচলিবোৰ মানে বেছি সিজি যায়। অকণমান পাচলিখিনি কমকৈ সিজাব, তাৰপিছতে এয়া টমেট' কেটচাপ অলপমান দি লৈ লৰাই দিব। এয়া মই লগতে চিলি ফ্লেক্স অলপ দি দিছোঁ, অলপ জালুকৰ গুড়ি দি দিলোঁ আৰু এতিয়া আটাইখিনি ধুনীয়াকৈ লৰাই দিছোঁ। এতিয়া অলপ সিজাম। এয়া অলপ সিজাৰ পিছত মেয়নিজ ডাঙৰ চামুচেৰে দুই চামুচ হ'ব আৰু, মই কিন্তু জোখমতে দিছোঁ। তাৰপিছত লৰালোঁ, একদম জুইটো কমত ৰাখিব, নহ'লে মেয়নিজখিনি ফাটি যোৱাৰ সম্ভাৱনা থাকে। আটাইখিনি ভালদৰে মিহলি হৈ গ'লে তাতে গাখীৰ একাপ ডাঙৰ কাপেৰে দি দিব আৰু গ্ৰেভিটো এইটো ইমানটো জোখৰ কৰিব। এয়া অলপমান কম জুইতে ৰাখিব কিন্তু উতলিলে। এতিয়া পাস্তাখিনি দি দিব।
মই ইয়াতে তিনি ধৰণৰ পাস্তা দি দিছোঁ, দেখি ভাল লাগে। এতিয়া আটাইখিনি ধুনীয়াকৈ মিক্স কৰি ভাজি ল'ব। তাৰপিছত এয়া মজেৰেলা চিজ এটুকুৰা লৈ ওপৰত দি দিব। চিজটো মোৰ ছোৱালীজনীয়ে খাই খুব ভাল পায়। তাই ভাতৰ লগতো যদি চিজ দি দিওঁ তেতিয়াও তাই খায়। মানে চিজৰ কাৰণে তাই বিৰাট মানে একদম কি ক'ম আৰু, বহুত ভাল পায় চিজ তাই। আৰু এইয়া পাস্তাখিনি হৈ গ'ল। এতিয়া পাস্তাখিনিৰ ওপৰত অকণমান চিজ গাৰ্নিছিঙৰ কাৰণে দি দিলোঁ। কেনে হৈছে জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই। ধন্যবাদ।